মর্নিং এভরিওয়ান কালি রাতিপা ব্লগিং স্লগিং একো করব নোৱাৰিলো কারণ বহুত ব্যস্ত হৈ আছিলো সেইভাবে আর বিয়ার ব্লগখিনি আপনাদের বহুত ধুনিয়া মরম দিছে সেইভাবে বহুত বেছি থ্যাংক ইউ সো মাচ আর আগলৈকো এনেকৈ মোক মরম দি যাব বলি আশা রাখিছো আর মোৰ চেনেলটো যিসকলে সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰি ল'ব আৰু ওচৰ থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব দেই আৰু আপোনালোকে ভাবিছে যে ৰাতিপুৱা এয়া কলৈ যাবলৈ ওলাইছোঁ বুলি ফাইনেলি আঠ মাহৰ মূৰত মই মাহঁতৰ ঘৰলৈ বুলি ওলাইছোঁ তো এইপিনে ভাইটিহঁতে ৰেডি হৈ আছে ৰুমটোৰ অৱস্থা নক'বই আৰু পূৰা খেলি মেলি হৈ আছে কাৰণ বহুত জল্দাজল্দিত আছোঁ আৰু এইপিনে ভাইটিহঁত ওলাই আছে আৰু কাৰণ প্লেনিংটো পটককৈ হৈ গ'ল নহ'লে আমি অলপ দেৰিকৈ যোৱা কথা আছিল আচলতে দাদাৰ বিয়া নোহোৱা হ'লে আমি আগতীয়াকৈ গ'লোঁ হয় তথাপি বিয়া চিয়া বুলি অলপ উল্টা পুল্টা হৈ আছিল তো সেইবাবে অলপ দেৰিকৈ গ'লোঁ হয় তথাপি এতিয়া প্লেনিংটো চেঞ্জ হৈ গ'ল এতিয়া আমি ঘৰলৈ যাব ওলাই আছোঁ তো হাজবেণ্ড ইপিনে ভাইটিহঁতে এপিনে ওলাই আছে তো ফাইনেলি লগ পাম আৰু নিজৰ ঘৰটো সদায় নিজৰ ঘৰে হয় ন তো সেইবাবে আৰু লগ নোপোৱা আঠ মাহে হৈ গ'ল তো ফাইনেলি আজি লগ পাম তো চাই থাকক এইকেইদিন মই একদম ঘৰৰ পৰা ব্লগ দি থাকিম কি হয় কি নহয় আশা কৰোঁ আপোনালোকে ভিডিঅ'বোৰ চাই যাব বুলি ঠিক আছে তেনেহ'লে চাই থাকক ওলাই সেয়া ক'ত পালোহি আমি গলপুৰ আগত কলিয়াবৰ তিনিআলি পাই গ'লোঁ মই একো চিনিয়ে নাপাওঁ ঘৰলৈ যোৱা যাব পাৰিছোঁ ইমান হেপ্পী মই নিজৰ জেগাটোও চিনি নাপাওঁ কলিয়াবৰ তিনিআলি এতিয়া ৰৈ আছোঁ আমি বাছৰ কাৰণে এইপিনে আৰু এইপিনে সৰু ভাইটি ডাঙৰ বেগ আৰু বৰষুণ দি আছে ইমান গেলা কি কৰিব আৰু তাৰ ইমান ভাল লগা নাই মোৰ বহুত ভাল লাগিছে যাবই মন নাই ঘৰলৈ আমাৰ ঘৰলৈ মুঠতে ছোৱালী লৈ আহিলে বাস খতম আৰু খিৰিকীটো মাৰি দিয়া না চ' ব'লক একেবাৰে ঘৰ লগ পাই আছোঁ ৰাস্তাত কি হয় দেখাম বাৰু লাহে লাহে ন আমাৰ প্ৰতিদেৱ কালোৱা লাগিছে ইমান কালোৱা নহয় বাৰু কিন্তু পোহৰত লাগিছে দেই চুলি বহা জেগা চেঞ্জ কৰি ল'লোঁ কাৰণ আমি পিছত আছিলোঁ যে পিছত পূৰা জাম্পিং হৈ আছিলে আৰু বহুত দিন গাড়ীত উঠা নাই সেইকাৰণে মোৰো ঘূৰাইছে সেইকাৰণে খিৰিকীৰ কাষতে বহি লৈছোঁ এইপিনে সিটো ভাইটি আৰু এইপিনে হাজবেণ্ড চবেই চাৰিজনে একেটা শাৰীতে আৰু গড় চাবলৈ কৃষি কাষতে বহি লৈছোঁ কিন্তু গড় এটাও দেখা নাই গৰুহে দেখি আছোঁ বাৰে বাৰে এইপিনে ভাইটি এইপিনে বহি আছিলে আকৌ এইপিনে পঠাই দিলোঁ মই জেগা চেঞ্জ কৰিয়ে আছোঁ ডাৱৰীয়া বতৰ সেইকাৰণে ঝাল চানা লৈ লৈছোঁ ফাইনেলি বোকাখাট পালোঁ পাই লৈ মানে আপোনালোকেতো জানে নামৰ পিছত কি কৰে পিছত এখন নকওঁ আৰু তাৰপিছত ডাৱৰীয়া বতৰৰ কাৰণে মিছল লৈ ল'লোঁ এইপিনে মই মিছল খাই আছে মই এইপিনে বান্ধি থৈ দিছোঁ খাম আৰু এতিয়া পানী
A few moments later. More hometown by Golo Jorahat Aro Sitsi Borokundia. The Caribbean and Mr. Kedaman was a great volleyball party. Yeah, Royal Sunday. Oh. A minute of some of the par Roy visitor. Maxwell. Hi, Amida. You buy a car, let's let their gun to their gun, but I go Tyler Hill. Even a husband, Sipsi Borohun, two season in Ugano Barica Kalon, I hill to Barica Butter Baboy. Sarma, hometown kingdom of Sinia Puana Zegato. I got it in a grabuga, no corona, a carnival Zegasini, a pocket palo, pot palo, Hudiesu, Arumoi, Sukapa Stadium, Sambuli, Ahisilu, Kindu Kikoribo, Moi Sokumudi, who is out there? Tolo Saigusu Size Sabo, Manavalu, and the Kinapalokitis, you had Palogomina Palo Aruzon Musa Kambuli, a pinem of Tolo Samuka, suddenly কেটামান বজার কই দাও কি কি বজার কৰো আপোনাক ঘৰ দেখাম দে এই দুটা সাকৰি পালে এতিয়া মই কিবা কিবা কিনিব লাগে আৰু ন এগালমান বজার কই ললে ইহতে পোকানে একোৱে লোৱা নাই সব ইহতৰ ট্ৰেনিংৰ কাৰণে এগালমান বজার আৰু ঘৰৰ কাৰণে কেটামান বজার কই ললো আৰু ভন্টি হটৰ কাৰণে আৰু ইফিলে মোৰ ভৰি বিখত থাকিব পৰা নাই জেনে তেনে থিয় হৈ আছো আৰু বস্তুৰ বজাৰ চক আৰু পংকজক লগ নোপোৱা হলে আমাৰ আজি কি হল হেতেন এপিনে ডাঙৰ এটা বেগ এপিনে পিঠিৰ বেগ এপিনে বেগ এপিনে বেগ চলো এতিয়া ঘৰলৈ যাওঁ আৰু আৰু কেটামান বজাৰ আছে টু কৰি লব লাগিব বটৰ ইমান ভাল নহয় ষ্টক পাই গলো কিন্তু এটা এটাকে বজাৰ হৈ আছে আমি বজাৰ কৰি হেকে হোৱা নাই হোৱাই নাই বস্তুবোৰ আসলতে আৰু এইপিনে খং উঠি আছে কিয়কত বৰখনটো অকমান কমে হৈ আছে কিন্তু জৰহাটত বেছি আছিল আৰু ভাবিলো টিয়কত আহি বস্তুবোৰ পাই যাম বুলি তো ইয়াতো বিচাৰিছো নাই পোৱা টিয়ক জৰহাটতো নাই পোৱা কি যে হ'ব পাই গলে হয় আৰু কিন্তু কি বস্তু হয় আপোনালোকৰ ঘৰটোৱে কৈ আছো নিজৰ গাঁও পাই গলো এতিয়া তেন্তে নে দনমনি গলো এইপিনে মোৰ পাটনাৰ গিটা আহি গল হাই গদে হাই এইপিনে অইছে লগ পাই গলো হা কি পইজাটো দিব পাৰি দিব পাৰি বাদ দিয়া এইপিনে অসং লাষ্ট কৰিয়া তো গাইজ এতিয়া মই কাপোৰ চেঞ্জ কৰি লওঁ আৰু ঘৰ পোৱাহি নাই ইয়াত চেঞ্জ কৰি মেলিহে ঘৰলৈ যাম তো ৱেইট কৰক আমাৰ জোৱাই ইজ ৰেডি মই আহি পাই একো কৰিব টাইম নাই আৰু মুঠতে চাদৰ মেখেলা লগালোঁ এইপিনে আমাৰ সখী আৰু মোৰ ছোৱালী সখীও এইপিনে সোমাই আছে ফিচা দেই মানে সৰু এই জোৱাই ইমান টুপৰি লাগিলে নহ'ব ন আমাৰ মিচিঙৰ জোৱাই হৈছে যেতিয়া একদম পুৰা তাগৰা হ'ব লাগিব ন আৰু এইপিনে আমাৰ নানই বহুত দিনৰ মূৰত লগ পাইছোঁ আইডো এইপিনে মোৰ পাৰ্টনাৰকেইটা হাই গৈ হাই চবেই হাই গেদে এইপিনে গোটেইকেইটা মোৰ পাৰ্টনাৰে আগতে আছিলে মানে খেলিছিলোঁ ইহঁতৰ লগতে তো কাইলৈ আকৌ খেলিম এতিয়া বৰ্তমান বোৱাৰী হ'লোঁ ন সেইকাৰণে অলপ কিবা কিবি বলক ওপৰলৈ কাৰোবাক কাৰোবাক লগ লগ কৰাব লাগে আপোনালোকক একেবাৰে চাংঘৰ উঠিলে নাই মই চাহ নাখাওঁ
এপিনে আমাৰ জুৱাই চাহ খাব লৈছে, এপিনে আপোনৰ কলহ ৰেডি, হকিয়ে দাঙিব, আৰু এইপিনে আমাৰ হকি নাপিত, এইপিনে আইতা, এজনী আইতা একদম মোক যেতিয়াই ভিডিঅ' চাই থাকে, অ' চুনু ভালনে, অ' চুনু ভাত খালি সুধি থাকে, আৰু এইপিনে আইতাহঁত চবেই বহি আছে। তো এতিয়া আন্ধাৰে মন্ধাৰে আহি পাইছোঁ, তো ঘৰত গৈ লগ পাই আছোঁ দেই, এইপিনে চাহ খাইছে। সন্ধিয়া হৈ গ'লগৈ আৰু আহি আহি এইপিনে আমাৰ বাদ নাৰাৰো আমাৰ পোৱালি দুটা ওলাই আছে আৰু কাইলৈ আমাক এৰি গুচি যাব ট্ৰেইনিঙলৈ বুলি, একেবাৰে ওৱান ইয়াৰ পিছত লগ পাম। ফাইনেলি মেৰি দো ভাই পুলিচ বান গাই, আৰু এইপিনে আমাৰ শ্লিম ফিগাৰ মাতাশ্ৰী, বহুত শ্লিম ফিগাৰ হৈ গ'ল। আৰু জোঁৱাই মোবাইল টিপাত ব্যস্ত, আৰু জোঁৱাই হকীও মোবাইল টিপাত ব্যস্ত, এইপিনেও মোবাইল টিপাত ব্যস্ত, চব ব্যস্তই ব্যস্ত। আৰু কেনেকুৱা লাগিছে আহি, কেনেকুৱা লাগিছে আহি জোঁৱাই হৈ? ছুপাৰ হিট, ছুপাৰ হিট, সঁচাকৈ নে? সঁচাকৈ, কিয় এইটো কৰিলা? গাইছ, আঠমাহৰ পিছত মই ঘৰলৈ আহিছোঁ। যিমান যি হ'লেও নিজৰ ঘৰখন ভগাচিগাই হওক, যেনেকুৱাই হওক, নিজৰ ঘৰ সদায় নিজৰ ঘৰেই নহয় জানো। তো ভাল লাগিছে আহি, যাবই মন কৰা নাই যদিও আজি আহি পাইছোঁ, তথাপি মানে এই ঘৰলৈ আকৌ ঘূৰি যোৱাৰ দিনটো মনত পেলাই মানে যাবই মন যোৱা নাই, এনেকুৱা লাগি আছে। তো এইকেইদিন আপোনালোকৰ ঘৰৰ পৰাই ব্লগ দি থাকিম, তো আপোনালোকে আশা কৰোঁ আপোনালোকে চাই থাকিব বুলি। তো আহি পোৱাৰ পৰা ইটো সিটো আলহী আহি আছে, মানে আলহী মানে গাঁৱৰ মানুহ আৰু মাত দিবলৈ আহি আছে। তো মই ভিডিঅ' ভালকৈ বনাবই পৰা নাই, আৰু এইপিনেই মোৰ ডাঙৰ দাদা, আপোনালোকেতো জানেই মোৰ ডাঙৰ দাদা যে কথা ক'ব নাজানে, সেইটো আচলতে লুকুৱাব লগা, লাজ কৰিব লগা কোনো কথা নাই, কাৰণ ভগৱানেই বনাইছে এনেকুৱা ন, কাৰণ নিজে হ'ম বুলিতো হোৱা নাই, কোনো মানুহ নিজে কিবা এটা হ'ম বুলি নহয় ন। তো সেয়াই আৰু, যি কি নহওক আমাৰ ডাঙৰ দাদা হয় যেতিয়া, ডাঙৰ দাদা পৰিচয় দিবলৈ কোনো লাজৰ কথা নহয়, দুখীয়া ধনী বুলি কোনো কথা নাই। তো সেইবাবে তো যেনেকৈ আছিলোঁ তেনেকৈয়ে হেপ্পী। তো এনেকুৱা ভগা চিগা ঘৰ হওক, যেনেকুৱা ঘৰ হওক, মুঠতে ঘৰৰ ভিতৰৰ মৰম স্নেহটো আচলতে মেইন হয়। তো এতিয়া যে আৰু বেছি খোজ হয়, মই ভাইটি দুজন দুজন মই যেনেকৈ আশা কৰি আছিলোঁ, ভগৱানক মানে প্ৰাৰ্থনা কৰি আছিলোঁ, ঠিক তেনেদৰে ভগৱানে মানে ছাকচেছ কৰিছে, সিহঁতৰ ভৰিত থিয় হোৱাবলৈ সিহঁতক দিছে। তো বহুত বেছি হেপ্পী মই, আৰু মাহঁত বহুত ক্ষীণ হৈ গ'ল, দেখিয়ে মোৰ কিবা লাগি গৈছে, তো ক'ব নোৱাৰোঁ কিনো লাগিছে। তো এইকেইদিন মই ইয়াৰ পৰা ব্লগ দি থাকিম, আশা কৰোঁ আপোনালোকে চাই থাকিব বুলি আশা কৰিছোঁ। আৰু আগৰ ভিডিঅ'খিনি যেনেকৈ আপুনি মৰম দিছে তেনেকৈ আৰু আপোনালোকে মৰম দিব, আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বুলি ছাবস্ক্ৰাইব কৰিবলৈ আশা ৰাখিছোঁ। মোৰ ক্ৰাইম পাৰ্টনাৰ, মই আচলতে বেছিকৈ ডাঙৰ ছোৱালীৰ লগত ফুৰা নাছিলোঁ আগতে, ইহঁতৰ লগতে মই ফুৰিছিলোঁ। তো বহুত বেছি মিছ কৰি আছিলোঁ, যিমান যি হ'লেও মই পোৱালিৰ নিচিনা এতিয়াও হৈ আছে, এইডাল এইডাল আহিলেও। তো বহুত ভাল লাগিছে, লাইফটো একেবাৰে চেঞ্জ হৈ যায় ন বোৱাৰী হোৱাৰ পিছত, কিন্তু মই এনেকুৱা ফিল একো কৰা নাই। এতিয়া আহিছোঁ, ইহঁতৰ লগতে মই খেলি থাকোঁ, তো খেলিম এতিয়া। এইকেইদিন ঘৰলৈ আহিছোঁ যেতিয়া হ'লেও খেলিম, কোনে কি কয় আই ডোণ্ট কেয়াৰ, লোকৰ কথা মই একো কেয়াৰেই নকৰোঁ, মই যেনেকৈ আছোঁ তাতে পাৰফেক্ট, মই যেনেকৈ আছোঁ তাতে পাৰফেক্ট। কাৰোবাৰ প্ৰব্লেম হৈছে মোক নাচালে হ'ল, কাৰোবাৰ প্ৰব্লেম হৈছে মোক একো কিবা নকৰিলে হ'ল, আঁতৰি থকা থাকিলেই হ'ল, চ' আই ডোণ্ট কেয়াৰ, জীৱন জিন্দাবাদ। কেনেকুৱা লাগিছে লগ পায়?
ये नपित आपने लगे अगर आमे आमार दुजन ने वीडियो दा आसे मैगी सैलेंस तो वो है तो डिस्क्रिप्शन आ दिनी में आपने लगे साबो सुन ये खाबो नोर्स ले